চকুলো টুকিবলৈ চকুত পোহৰ লাগে। তপ্ত তীখাৰ উমান ল'বলৈ কিনো আছে মোৰ পুৰা কলিজাটোৰ বাদে। আইৰ হাতৰ মুঠি ভাঙি সৰকি অহা হাতখনে ক'ত আছে থমকি ৰ'ল, যাৰ ছায়াত শৈশৱতে খেলিছিলোঁ সিপাহী, সিয়ে মোৰ সাৰথি হ'ল। একোলা পোহৰ ঢালি কোনে ক'ব আজি, জোনাকী বাটত জিলিকে আপোন পৰ, কাক ধৰিম কাক এৰিম নুবুজিলেও বুজাইছো নিজক, আন্ধাৰী মোৰ সহচৰ, আন্ধাৰী মোৰ শেষ ঘৰ, আন্ধাৰী মোৰ শেষ ঘৰ।